হেল্ল' ৱেলকাম টু হোম স্কুলিং আৰু আজি আমি কেইটামান কুৱেশ্যনছ কৰিম আগতে যিখিনি পঢ়ি আহিছো তাৰ পৰা কেইটামান কুৱেশ্যনছ কৰিম ইয়াত মই এটা লিখি থৈছো প্ৰশ্ন মান উলিওৱা ইয়াত মান উলিয়াবলৈ দিছে আৰু এইকেইটা কেনেকৈ কৰে মই এবাৰ দেখুৱাই দিছো লাগিলে যোগেই কৰিবলৈ দিয়ক বা বিয়োগে কৰিবলৈ দিয়ক আমি প্ৰথম কি চাম যে দুইটা সংখ্যাৰ আগত কি কি চিন আছে এইটো হৈছে মাইনাছ থাৰ্টি ছিক্স এইটো হৈছে প্লাছ ফৰ্টি টু এতিয়া সংখ্যা দুটাৰ আগত থকা চিনকেইটা আমি ফাৰ্ষ্ট পইণ্টত চাম মাইনাছে প্লাছে মাইনাছ নহয় জানো গতিকে আমি কৰোতে এইটো মাইনাছ কৰিম আমি এইটো মনতে ভাবি ল'ম যে মাইনাছ কৰিব লাগিব এতিয়া ফৰ্টি টুৰ পৰা থাৰ্টি ছিক্স গ'লে কিমান হ'ব ডাঙৰ সংখ্যা ফৰ্টি টু গতিকে ডাঙৰ সংখ্যাটোৰ পৰা সৰু সংখ্যাটো বিয়োগ কৰিম ফৰ্টি টুৰ পৰা থাৰ্টি ছিক্স গ'লে থাকিব ছিক্স হ'ল এইটো ছিক্স ওলালে নেক্সট পইণ্টত আমি চাম যে ডাঙৰ সংখ্যাটোৰ আগত থকা চিনটো কি ডাঙৰ সংখ্যা হৈছে ফৰ্টি টু আৰু তাৰ আগত থকা চিনটো হৈছে প্লাছ গতিকে আমি ইয়াৰ আগত প্লাছ বঢ়াম প্লাছ যিহেতু নবহায় গতিকে প্লাছ চিনটো আমি বহাই দেখুৱাই নিদিওঁ গতিকে ছিক্সটোৱে হৈছে এই প্ৰশ্নটোৰ মান এতিয়া নেক্সট কুৱেশ্যনটো হৈছে মাইনাছ থাৰ্টি এইট প্লাছ মাইনাছ ফৰ্টি টু এতিয়া ইয়াত এই কুৱেশ্যনটোত একেলগে দুটা চিন আছে নহয় জানো আমি প্ৰথমতে এই দুটা চিনক এটা কৰি ল'ব লাগিব ফাৰ্ষ্ট আমি ব্ৰেকেটটো উঠুৱাম মাইনাছ থাৰ্টি এইট আৰু এতিয়া ব্ৰেকেটটো উঠোৱালে দুইটা চিন এটা হৈ যাব প্লাছ মাইনাছ এতিয়া প্লাছে মাইনাছে কি হয় মাইনাছ হয় গতিকে এই ক্ষেত্ৰত আমি মাইনাছটো বঢ়াই দেখুৱাই দিম যিহেতু এটা চিন কৰিব লাগিব এতিয়া মাইনাছ ফৰ্টি টু হৈ গ'ল এতিয়া দুইটা সংখ্যাৰ আগত থকা চিনকেইটা চাম মাইনাছ মাইনাছ গতিকে মাইনাছে মাইনাছে প্লাছ গতিকে আমি কৰোঁতে কি কৰিম প্লাছ কৰিম একুৱেচনটো প্লাছ কৰিম এতিয়া থাৰ্টি এইট আৰু ফৰ্টি টু প্লাছ কৰিব লাগিব এতিয়া ফৰ্টি টু আৰু থাৰ্টি এইট প্লাছ কৰিলে কিমান হ'ব এইট্টি ঠিক আছে এইট্টি এতিয়া নেক্সট পইণ্টত আমি কি চাম ডাঙৰ সংখ্যাটোৰ আগত কি চিন আছে ইয়াত ডাঙৰ সংখ্যা হৈছে ফৰ্টি টু তাৰ আগত মাইনাছ চিন আছে গতিকে আমি ইয়াত আনচাৰটোৰ আগত এটা মাইনাছ চিন দিম গতিকে মাইনাছ এইটিয়ে হৈছে এই কুৱেশ্যনটোৰ আনচাৰ নেক্সটটো আছে মাইনাছ ফৰ্টি টু মাইনাছ মাইনাছ থ্ৰী জিৰ' ফাইভ এতিয়া আগৰটোৰ দৰে এইটোৰ দৰে আমি ইয়াত ফাৰ্ষ্ট ব্ৰেকেটটো উঠোৱাই এই দুয়োটা চেনক এটা কৰি ল'ব লাগিব ইয়াত এইটো মাইনাছ টু ফৰ্টি টু মাইনাছে মাইনাছে প্লাছ হ'ব দেন ইয়াত থ্ৰী জিৰ' ফাইভ এতিয়া আমি দুইটা সংখ্যাৰ আগত কি কি চেন আছে চাওঁ মাইনাছ ইয়াত প্লাছ মাইনাছে প্লাছে মাইনাছ হ'ব গতিকে কৰোঁতে আমি মাইনাছ কৰিব লাগিব এতিয়া এইকেইটা কি হ'ব থ্ৰী জিৰ' ফাইভটো ডাঙৰ ইয়াৰ পৰা টু ফৰ্টি টু মাইনাছ কৰিম ছিক্সটি থ্ৰী চ' আনচাৰ ছিক্সটি থ্ৰী এতিয়া ডাঙৰ সংখ্যাৰ আগত প্লাছ চিন আছে গতিকে প্লাছে থাকিব এইটোৰ আন্সাৰ ওলালে ছিক্সটি থ্ৰী এতিয়া এইটো কুৱেশ্যনত ইয়াত কেইবাটাও চিন আছে ইয়াৰ আগত মাইনাছ আছে ইয়াৰ আগত মাইনাছ মাইনাছ এতিয়া আমি একেই চিনবোৰ ওচৰলৈ আনি লওঁ এতিয়া ফাৰ্ষ্ট ব্ৰেকেটটো উঠুৱাই লওঁ প্লাছে মাইনাছে মাইনাছ এতিয়া প্লাছ টেন থকাকেইটা আমি এইফালে লৈ আহোঁ এইটি নাইনৰ আগত প্লাছ আছে আৰু ইলেভেনৰ আগত প্লাছ আছে মাইনাছ থকাখিনি আমি এইফালে থওঁ এতিয়া এইকেইটা যোগ কৰি লওঁ ফাৰ্ষ্ট এইকেইটা যোগ কৰিলে হ'ব ওৱান হাণ্ড্ৰেড আৰু এইকেইটা ইয়াত চব ইয়াত মাইনাছে মাইনাছে প্লাছ হ'ব আকৌ ইয়াত মাইনাছে মাইনাছে প্লাছ গতিকে এই তিনিটা আমি প্লাছ কৰিব লাগিব এতিয়া থাৰ্টিন থাৰ্টি নাইন আৰু ফ'ৰ্টিন প্লাছ কৰিলে কিমান হ'ব ছিক্সটি চিক্স এতিয়া ডাঙৰ সংখ্যা ইয়াত কোনটো থাৰ্টি নাইন গতিকে থাৰ্টি নাইনৰ আগত যিহেতু মাইনাছ টেন আছে আমি ইয়াত মাইনাছ দিম এতিয়া হাণ্ড্ৰেডৰ পৰা ছিক্সটি ছিক্স যদি বিয়োগ হয় কিমান থাকিব থাৰ্টি ফ'ৰে হৈছে ইয়াৰ আনচাৰ এতিয়া ইয়াত আৰু এটা কুৱেশ্যন দিছে ইয়াত দিছে দুটা অখণ্ড সংখ্যাৰ যোগফল মাইনাছ ফাইভ নাইণ্টি ফাইভ ইয়াৰে এটা যদি টু ফৰ্টি ফাইভ হয় তেন্তে আনটো কি হ'ব এতিয়া এইটো কুৱেশ্যন কৰোৱাৰ আগতে মই তোমালোকক এটা চিম্পল একজাম্পল দিওঁ ঠিক আছে ধৰা তোমাৰ আৰু তোমাৰ ভণ্টিৰ ওচৰত চকলেট আছিলে ঠিক আছে মুঠতে আছিলে ছটা মই কৈছোঁ যে মুঠ আছিলে ছটা আৰু তোমাৰ ওচৰত আছিলে ধৰা চাৰিটা মুঠতে ছটা আছিলে তোমাৰ ওচৰত আছিলে চাৰিটা তোমাৰ ভণ্টিৰ ওচৰত কিমান আছিলে মই হয়তো নাজানো কি কিমান থাকিব মুঠতে যদি ছটা তোমাৰ ওচৰত যদি চাৰিটা আছে ভণ্টিৰ ওচৰত কিমানটা থাকিব দুটা থাকিব হয়নে এইটো তোমালোকে গম পাইছে দুটা থাকিব কিন্তু ম এইটো মই মই তোমালোকক কৈ দিয়া নাছিলোঁ মই তোমালোকক মুঠতে কৈছোঁ যে মুঠতে আছিলে ছটা আৰু তোমাৰ ওচৰত আছিলে চাৰিটা এইটো তোমালোকে নিজে গম পালা যে ভণ্টিৰ ওচৰত তেতিয়া কিমানটা থাকিব দুটা থাকিব এইটো এতিয়া কেনেকৈ গম পালা দিয়া থকাৰ কেইটাৰ পৰা কেনেকৈ উলিয়াবা মুঠতে আৰু তোমাৰ ওচৰত থ দিয়া থকাকেইটাৰ পৰা কেনেকৈ উলিয়াবা দুইটো গম পাইছে চাগে ছিক্সৰ পৰা ফ'ৰ যদি মাইনাছ কৰা তেতিয়া টু ওলাব হয়নে যোনকেইটা দিয়া আছে আমি তাৰ পৰাহে উলিয়াব পাৰিম ছিক্স মাইনাছ ফ'ৰ মানে মুঠৰ পৰা তোমাৰ ওচৰত যিমান আছিলে সেইকেইটা বিয়োগ কৰি দিওঁতে দুই ওলাই গ'ল এতিয়া এইটোৰ নিচিনা ছেইম কুৱেশ্যন নহয় জানো এইটো ইয়াত দিছে দুটা সংখ্যাৰ যোগফল মানে মুঠটো দিছে মাইনাছ ফাইভ নাইণ্টি ফাইভ ইয়াৰে এটা দি দিছে টু ফৰ্টি ফাইভ যেনেদৰে মই ইয়াত দিছিলোঁ তোমাৰ ওচৰত চাৰিটা আছে বুলি ছেইম কথা ইয়াত দিছে এটা দিছে টু ফৰ্টি ফাইভ তেন্তে আনটো কি হ'ব কি কৰিছিলোঁ আমি মুঠৰ পৰা যোনটো দিয়া আছিলে সেইটো বিয়োগ কৰি দিছিলোঁ তেতিয়া আনচাৰটো ওলাই গৈছিলে গতিকে ইয়াতো আমি কি কৰিম মুঠ মুঠ আমাক আমাক যিমান দিয়া আছে মানে মাইনাছ ফাইভ নাইণ্টি ফাইভ দিয়া আছে তাৰ পৰা আমি বিয়োগ কৰিম টু ফৰ্টি ফাইভ ঠিক আছে আৰু এইটো বিয়োগ কৰিলে কিমান হ'ব ছৰি এই দুইটা সংখ্যাৰ আগত মাইনাছ আছে গতিকে মাইনাছে মাইনাছে কি হ'ব প্লাছ হ'ব গতিকে কৰোঁতে আমি যোগ কৰিব লাগিব এতিয়া এইকেইটা যোগ কৰিলে কিমান হ'ব এইট ফৰ্টি ওলালে আৰু ডাঙৰ সংখ্যা এতিয়া কি সেইটো চাম ডাঙৰ সংখ্যা আছে ফাইভ নাইণ্টি ফাইভ তাৰ আগত মাইনাচ আছে গতিকে মাইনাছ গতিকে আনটো সংখ্যা কি হ'ব মাইনাছ এইট্টি এইট ফৰ্টি গতিকে আনটো সংখ্যা মাইনাছ এইট ফৰটি এইটোৱেই আনচাৰ গতিকে এনেকুৱা কুৱেশ্যন যদি আৰু আহে তোমালোকে যেনেকুৱা ধৰণৰ আহিলেও কৰিব পাৰিবা বুলি আশা কৰিলোঁ ছিম্পল এক্সাম্পল লৈ ল'লে তোমালোকে বিয়োগ কৰিব লাগিবনে যোগ কৰিব লাগিবনে পূৰণ নে হৰণ চব জানি যাবা এতিয়া পূৰণ হৰণটো মই পঢ়োৱা নাই মোৰ নেক্সট ভিডিঅ'ত পঢ়াম তাতো মই এনেকুৱা ছিম্পল এক্সাম্পল দি দি কি কৰিব লাগিব ধুনীয়াকৈ দেখুৱাই দিম আৰু এইটো ভিডিঅ'ত এইটো কুৱেশ্যনত আমি কি কৰিলোঁ যোনটো দিয়া আছিলে সেইটোক মুঠৰ পৰা বিয়োগ কৰি দিলোঁ ঠিক আছে এইটো বিয়োগ কৰিলোঁ যোনটো দিয়া আছিলে মুঠৰ পৰা সেইটোক বিয়োগ কৰিলোঁ আৰু বিয়োগ কৰাৰ সময়ত বা যোগ কৰাৰ সময়ত আমি কি চাওঁ সংখ্যা দুটাৰ আগত থকা চিনকেইটা চাওঁ ফাৰ্ষ্ট তাৰপিছত ডাঙৰ সংখ্যাটোৰ আগত কি চিন আছে সেইটো চাওঁ আৰু এইবোৰ চব কৰাৰ পিছত আমি মাইনাছ এইট ফৰ্টিটো পালোঁ আৰু এইট ফৰ্টি হৈছে আনটো সংখ্যা গতিকে আমি ইয়াতে আমাৰ এইটো ভিডিঅ' সমাপ্ত কৰিছোঁ থেংক ইউ ফৰ ৱাটিং এণ্ড চি ইন দ্য নেক্সট ক্লাছ